Hello friends, মই Prakash. Welcome back to my channel. আজি মই আপোনালোকক দেখুৱাম এই Digitekৰ বাজেট গিম্বল ডালৰ আনবক্সিং আৰু এই গিম্বল ডালৰে কৰা ভিডিও স্যাম্পল যত আপোনালোকে এই গিম্বল ডালৰ ভিডিও ষ্টেবিলাইজেচন কিমানখিনি আছে হেতু গম পাব. সো फ्रेंड्स ভিডিওটো লাষ্ট লৈকে চাই থাকিব. এইটো হৈছে Digitek গিম্বল ডালৰ পেকেজটো. এবাৰ মই এইটো আনবক্সিং কৰিছো. বক্সটোৰ ভিতৰত আছে এইখন ইউজাৰ মেনুৱেল তাৰ পিছত এইখন হল ইম্পৰ্টেন্ট নোটিছ মানে ইনষ্ট্ৰাকচন ইয়াত দিয়া আছে গিম্বলডাল ইউজ কৰিবৰ কাৰণে তাৰ পিছত এইটো হৈছে ট্ৰাইপড গিম্বলডাল আপুনি ষ্টেণ্ড কৰি ৰাখিবৰ কাৰণে এইটো ট্ৰাইপড দিছে এনেকুৱা ধৰণৰ তাৰ পিছত এইটো হৈছে শোল্ডাৰ স্ট্ৰেপ গিম্বল ডালৰ কেছটোত লগাবৰ কাৰণে তাৰ পিছত এইটো হৈছে গিম্বল ডালৰ কেছটো এতিয়া মই খুলিছো ইয়াত আছে এইডাল USB কেবল চাৰ্জ দিবৰ কাৰণে গিম্বল ডাল তাৰ পিছত আছে এডাল ষ্ট্ৰেপো দিছে এইডাল গিম্বল ডালত লগাবৰ কাৰণে আৰু এইডাল হৈছে Digitek গিম্বল ডাল এইবাৰ মই এই গিম্বল ডালেৰে Redmi Note 5 Pro মোবাইলত কৰা ভিডিও ৰানিং টেষ্ট কৰিম প্ৰথমতে দেখাইছো এই ভিডিওটো মোবাইলটো হাতত লৈ কৰিছো গিম্বল ডাল ব্যৱহাৰ নকৰা কৰিছে কি হৈছে বহুত ভিডিওটো আৰু এইবাৰ দেখাম মই আপোনালোকক গিম্বল ডাল ব্যৱহাৰ কৰিছো এই ভিডিওটো স্মুথ হৈছে ভিডিওটো বহুত চাবৰ কাৰণে বহুত ভাল হৈছে আৰু এইবাৰ কৰিম মই এই গিম্বল ডালেৰে Redmi Note 5 Pro মোবাইলত কৰা ভিডিও ওয়াকিং টেষ্ট প্ৰথমতে মই দেখাইছো এই ভিডিওটো কৰি মোবাইলটো হাতত লৈ খুচকাৰি গ্লিচিং এফেক্ট এটা আহিছে যদিও Redmi Note 5 Pro মোবাইলটোত EIS আছে আৰু এইবাৰ দেখাম মই আপোনালোকক মোবাইলটো গিম্বলটোত লগাই পেলাই গিম্বল ডালেৰে কৰা এই ভিডিওটো স্মুথ হৈছে ভিডিওটো কোনো ধৰণৰ গ্লিচিং এফেক্ট অহা নাই সো फ्रेंड्स আশা কৰিছো এই ভিডিওটোত আপোনালোকে আইডিয়া এটা পালে কেনেকুৱা ধৰণৰ ভিডিও এই গিম্বল ডালেৰে আপোনালোকে কৰিব পাৰিব আৰু এই গিম্বল ডালেৰে ইমান ওভাৰ এক্সপেক্ট নকৰিব কাৰণ এডাল কম ৰেঞ্জৰ গিম্বল হয় বাট আপোনালোকৰ কাম এই গিম্বল ডালেৰে চলি যাব সো फ्रेंड्स যদি আপোনালোকে এই গিম্বল ডাল কিনিব বিচাৰিছে অনলাইন তেতিয়া হলে Amazonৰ লিংক তলত ডেসক্ৰিপচনত দি দিছো তাত গৈ আপোনালোকে এই গিম্বল ডাল কিনিব পাৰিব আৰু যদি মোৰ এই ভিডিওটো ভাল লাগিছে লাইক কৰিব শেয়াৰ কৰিব আৰু মোৰ চেনেলটো সাবস্ক্ৰাইব কৰিবলৈ নাপাহৰিব